নমস্কাৰ আপোনালোক সকলোকে মই YrHelper ডিফিনেটলি স্বাগতম জনাইছো। তেওঁলোক যোনসকলে অলৰেডি মোৰ চেনেল সাবস্ক্ৰাইব কৰি দিছে বহুত দিন আগৰ পৰা সেইসকলে গম পাব যে মই বহুত দিন ধৰি ভিডিঅ' বনোৱা নাছিলো। প্ৰায় 2 মাহ 3 মাহ মানে হৈ গ'ল। মেইন কথা হৈছে যে মোৰ এটা এক্সাম আছিল, সেই এক্সামৰ কাৰণে মই প্ৰিপাৰেচন চলাই আছিলো, তাৰ কাৰণে মই সময় পোৱা নাছিলো ভিডিঅ' বনাবৰ কাৰণে। কিন্তু আজি এটা মই বিশেষ কাৰণতে ভিডিঅ' বনাইছো, কাৰণ এই বস্তুটো আপোনালোকে জানাটো বহুত বেছি ইম্পৰ্টেন্ট। যদি আপুনি EWS কোডত পঢ়ে বা EWS চাৰ্টিফিকেট আপুনি নিজৰ কাৰণে বনাই থৈ দিছে, তেন্তে আপুনি এই বস্তু জানাটো বহুত বেছি গুৰুত্বপূৰ্ণ। বা যদি আপুনি EWS চাৰ্টিফিকেট বনাম বুলি ভাবি আছে, তেনে আপুনি জানাটো বহুত বেছি ইম্পৰ্টেন্ট। আৰু যোনসকলে এটা গভৰ্ণমেণ্ট জবৰ প্ৰিপাৰেচন চলাই আছে বা প্ৰস্তুতি কৰি আছে, সেইসকলৰ কাৰণে কাৰেণ্ট এফেয়াৰ্ছত এইটো বস্তু জানাটো বহুত বেছি ইম্পৰ্টেন্ট। তো সেইকাৰণে মই এইটোৰ ওপৰত ভিডিঅ'টো বনাই দিছোঁ। তো সিম্পলি কি হৈছে, এই দুদিনমান আগতে আমাৰ যোনটো সুপ্ৰিম কোৰ্ট আছে, সুপ্ৰিম কোৰ্টে EWSৰ যোনটো ধৰক এমেণ্ডমেণ্ট আছিলে, সেই এমেণ্ডমেণ্টৰ ওপৰত এটা ৰায় দিছে, আৰু সেই ৰায়টোৱে আমি জানাটো বহুত বেছি ইম্পৰ্টেণ্ট। তো সিম্পলি কি হৈছিলে, আপোনালোকে ভাবিব পাৰে যে EWSৰ ওপৰত সুপ্ৰিম কোৰ্ট কেনেকৈ পালে, কেছটো কি। তো সিম্পলি কি হৈছে চাওক, 2019 বৰ্ষত এটা এমেণ্ডমেণ্টৰ যোগেদি, এমেণ্ডমেণ্ট মানে কি, আমাৰ যোনখন সংবিধানখন আছে, সেই সংবিধানখন যেতিয়াই ধৰক সলনি কৰিবলগীয়া হয় বা কিবা বস্তু এড কৰিবলগীয়া হয় সংবিধানত, তো তেতিয়াই কি হৈছে এমেণ্ডমেণ্টৰ যোগেদি এড কৰে। সিম্পলি 2019 বৰ্ষত আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টে কি কৰিছিলে, যোনটো EWS কোটা ধৰক, যোনটো আমাৰ ধৰক এটা গভৰ্ণমেণ্ট ছেক্টৰত ধৰক এমপ্লয়মেণ্টৰ ক্ষেত্ৰতে হওক বা যিকোনো এখন গভৰ্ণমেণ্ট ইনষ্টিটিউচনত এডমিশ্যনৰ ক্ষেত্ৰতে হওক, ষ্টুডেণ্টসকলক এটা বিশেষ কোটা প্ৰভাইড কৰিছিলে, যোনটো কোৱা হৈছে EWS কোটা। যোনসকলে ধৰক দৰিদ্ৰ সীমাৰেখাৰ তলৰ ষ্টুডেণ্টবিলাক আছিলে, সেইসকলেও যাতে সমান অধিকাৰ পায়, সেইকাৰণে কি হৈছিলে এই কোটাটো প্ৰভাইড কৰা হৈছিলে। তো সিম্পলি কি হ'ল, তেতিয়া কি হ'ল, যেতিয়া এই EWS কোটাটো আনিছিলে, যাৰ ফলত 10% ৰিজাৰ্ভেশ্যন গভৰ্ণমেণ্ট জবৰ ক্ষেত্ৰত আৰু এডমিশ্যনৰ ক্ষেত্ৰত বিভিন্ন ষ্টুডেণ্টক, মানে যোনসকলে ধৰক দৰিদ্ৰ সীমাৰেখাৰ তলৰ আছিলে, সেইসকল ষ্টুডেণ্টক প্ৰভাইড কৰা হৈছিলে কোটাটো। তেতিয়া কি হ'ল, যেতিয়া এইটো আনিছিল, ক'ব গ'লেতো বহুত ভাবে যে ভালে আনিছিল, দেন ইয়াত প্ৰব্লেমটো কি হ'ল। তো সিম্পলি চাওক, আমাৰ যেতিয়া এটা গভৰ্ণমেণ্ট জব ওলায় বা এডমিশ্যনৰ ক্ষেত্ৰত অলৰেডি 100%ৰ কি হৈছে, প্ৰায় 50% অলৰেডি বিভিন্ন কোটাই মানে কি হয় বুক হৈ থাকে বা ৰিজাৰ্ভ হৈ থাকে, যেনেকৈ হয় SC কাৰণে হ'ব পাৰে, ST কাৰণে হ'ব পাৰে, OBC কাৰণে। তো এইবিলাক কোটা মিলি অলৰেডি প্ৰায় 50% কি হৈছে ৰিজাৰ্ভ হৈয়ে থাকে। আৰু সেই 50% পিছত আকৌ 10% ৰিজাৰ্ভেশ্যন যেতিয়া আনিছিলে, ফলত বহুতৰ কাৰণে অসুবিধাও হৈ গৈছিলে। ধৰক এতিয়া মই এটা এক্সাম্পল হিচাপে কৈছোঁ, যেতিয়া এজন গভৰ্ণমেণ্ট এমপ্লয়ী আছে, গভৰ্ণমেণ্ট এমপ্লয়ী যোনজন ল'ৰাজন হয়, তেখেত জেনেৰেল ল'ৰা হয়। তো তেখেত কি হৈছে, তেখেতে EWSতো নপৰে, তাৰপিছতে তেখেতে STতো নপৰে, SCতো নপৰে, ফলত তেখেত জেনেৰেল পৰি গ'ল। তেখেতৰ কাৰণে চান্স আৰু কমি গ'ল, কাৰণ অলৰেডি 50% মান এইবিলাক SC কোটাই পাই আছিলে, 60% ধৰক তেওঁ পোৱা চান্স আছিলে। সেই 60%ৰ পৰা আকৌ 10% EWS নামত ৰিজাৰ্ভ কৰি দিলে। ফলত এনেকুৱা কিছুমান কাৰণ এতিয়া আৰু বহুতো কিছুমান ধৰক আখোৱা আছিলে বা ভুল আছিলে, যেনেকৈ ধৰক কি হয় 8 লাখ টকালৈকে দিয়া হৈছিলে। 8 লাখ টকাত বহুতো গভৰ্ণমেণ্ট এমপ্লয়ী পৰি যায়, যাৰ বাৰ্ষিক ইনকাম 8 লাখৰ ভিতৰত, ফলত তেখেতসকলেও বনাব পৰা হৈ গৈছিলে। তেনেকুৱা বিভিন্ন কাৰণত কি হৈছিলে, বিভিন্ন মানুহে এই যোনটো এমেণ্ডমেণ্ট আনিছিলে বা এই যোনটো EWS কোটা আনিছিলে, তাৰ ওপৰত ধৰক সুপ্ৰিম কোৰ্টত ফাইল কৰিছিলে যে এইটো কৰিব নালাগে বা এইটো বন্ধ কৰিব লাগে। তো সিম্পলি তাৰ ওপৰত কেছ কৰিছিলে। তো তেনেকৈ আপুনি ভাবি, মই সহজ ভাষাত বুজাবলৈ চেষ্টা কৰিছোঁ, তেনেকৈ সিম্পলি কি হৈছে সুপ্ৰিম কোৰ্টত মানে এগেইনষ্টত সেই মতামত হেৰি কৰিছিলে, এটা ফাইল দিছিলে সুপ্ৰিম কোৰ্টত। সিম্পলি সেই যোনটো এগেইনষ্টত ফাইল, সেই ফাইলটো মানে সেই যোনটো কেছটো, সেই কেছটো বহুত দিনে চলি আছিলে। আৰু চলি পেলাই কি হৈছিলে, মানে মানুহ ৰখি আছিল যে মতামত কি হ'ব, EWSটো আগলৈ চলিবনে বা নচলিব। তো এইটো বহুত বেছি কনফিউজন আছে। তো সিম্পলি এই কনফিউজনটো দূৰ কৰিবলৈ যোৱা 3 দিন আগতে সুপ্ৰিম কোৰ্টে নিজৰ যোনটো ফাইনেল, মানে সুপ্ৰিম কোৰ্টৰ যোনটো ধৰক পৰামৰ্শ বা সুপ্ৰিম কোৰ্টে যোনটো কেছটো ক্ল'জ কৰিবৰ কাৰণে যোনটো ফাইনেল ডিচিজন, সেই ডিচিশ্যনটো উলিয়াই দিলে। এতিয়া ডিচিশ্যনটোত কি দিলে, সিম্পলি কি কৈছে, সুপ্ৰিম কোৰ্টত টোটেল 5জন মানে কি আছিলে জাজ মানে বহিছিলে, আপুনি তেনেকৈ বুজি ল'ব পাৰে। টোটেল 5জন জাজৰ 3জনে এই যোনখন এমেণ্ডমেণ্টখন আছে, সেই এমেণ্ডমেণ্টৰ এই মানে কি হৈছে ছাপোৰ্ট কৰিলে, আৰু 2জনে সেই এমেণ্ডমেণ্টখনৰ মানে যোনটো ধৰক বহুতে যে ক'লে যে এইটো আনিব নালাগে, তো সেই নালাগা ক্ষেত্ৰত ছাপোৰ্ট কৰিছে 2জনে, আৰু যোনে ধৰক লাগিব বুলি ছাপোৰ্ট কৰিছে যে এইটো 10% ৰিজাৰ্ভেশ্যনটো আনা ভাল, কাৰণ বহুতো এনেকুৱা ষ্টুডেণ্ট থাকে যোনবিলাকে ধৰক কম ফেচিলিটি পায়। ধৰক এজন মই কৈছোঁ দৰিদ্ৰ সীমাৰেখাৰ তলৰ এজন ষ্টুডেণ্ট আছে, আৰু বাকী এজন ষ্টুডেণ্ট আছে জেনেৰেলৰ, যাৰ ধৰক মানে ধৰক ভাল কণ্ডিশ্যন। তো তেখেতে ভাল ইনষ্টিটিউটত পঢ়িব পাৰে, ভাল শিক্ষা ল'ব পাৰে। আৰু এইজনে কি হৈছে, পইচা অভাৱৰ কাৰণে ভালকৈ ইনষ্টিটিউটত পঢ়িব পাৰে, ভাল শিক্ষা ল'ব পৰা নাইকিয়া। ফলত কি হয়, যেতিয়া এটা গভৰ্ণমেণ্ট জব ওলাব, তেনেকুৱা ক্ষেত্ৰত কি হয়, এইজনৰ পাৰ্চেণ্টটো বহুত বেছি পৰিমাণে বাঢ়ি যায়। তো এই যোনটো ধৰক বেলেঞ্চ যে হৈ থকা নাই, সেইটো বেলেঞ্চ কৰিবৰ কাৰণে 10% ৰিজাৰ্ভেশ্যন অনা হৈছিলে। তো কি হৈছে, এতিয়া সিম্পলি সুপ্ৰিম কোৰ্টে কি কৰিছে, সেই 3জনে কি হৈছে এইটো ভাল বুলি কৈ পেলাই মতামত দিলে। ফলত কিমান হ'ল, 3জনৰ যোনটো মতামতটো সেইটো অগ্ৰাধিকাৰ পালে, কাৰণ ভাল বুলি 3জনে ক'লে আৰু বেয়া বুলি 2জনে ক'লে। তো 3জনে যোনটো ক'লে ভাল বুলি, সেইটোৱে অগ্ৰাধিকাৰ পালে, সেইটোৱে ফাইনেল ডিচিশ্যন হ'ল। ইয়াৰ মিনিংটো এটাই যে সিম্পলি এই যোনটো EWS কোটাটো আছে, সেইটো এতিয়া আৰু চলি থাকিব, এতিয়া বন্ধ নহ'ল। এতিয়া সিম্পলি আপুনি যদি EWS চাৰ্টিফিকেট বনাম বুলি ভাবি আছে, বনাব পাৰিব, আৰু এইটো এটা ভাল এমেণ্ডমেণ্ট বুলি ৰায় দিছে, আৰু এইটো আগলৈও চলি থাকিব। এতিয়াৰ পৰা EWS কোটাটোৰ ওপৰত কোনো ধৰণৰ টেনশ্যন নাথাকে যে এইটো চলিব নেকি, বন্ধ হৈ যাব নেকি, টেনশ্যন নাইকিয়া। এতিয়াৰ পৰা আপোনালোকে EWS কোটা চাৰ্টিফিকেট বনাবও পাৰিব, যদি আপুনি ইলিজিবল হয়।
তো যোনখিনি এলিজিবল ক্ৰাইটেৰিয়া আছে এনেকৈ 8 লাখ টকাৰ ভিতৰত ইনকম হ'ব লাগিব, ইমান বিঘা মাটি থাকিব লাগিব, গভৰ্ণমেণ্ট এমপ্লয় হ'ব নালাগিব, এনেকুৱা যোনবিলাক বস্তুবিলাক আছে সেইবিলাকত যদি এলিজিবল পৰে আপুনি EWS চাৰ্টিফিকেটটো বনাব পাৰিব। আৰু যোনটো 10% ৰিজাৰ্ভেশ্যন আছে এডমিশ্যনৰ ক্ষেত্ৰতে হওক বা গভৰ্ণমেণ্ট জবৰ ক্ষেত্ৰতে হওক সেই সুবিধাটো আপুনি ল'ব পাৰিব। এইটো আছিলে ৰাইট। এইটো চিম্পলি আপুনি কাৰেণ্ট এফেয়াৰ্ছৰ ক্ষেত্ৰত জানাটো বহুত বেছি ইম্পৰ্টেণ্ট, কাৰণ এইটো সুধিব পাৰে যে EWS যোনটো এমেণ্ডমেণ্ট আছিলে সেইটোৰ ওপৰত ফাইনেল ডিচিশ্যনটো কোন তাৰিখে দিছিল তাৰ ওপৰতো কুৱেশ্যন আহিব পাৰে, বা জাজ কেইজন যে আছিলে 5জন যে আছিলে কমিটিখন মানে সেইখনত ফাইনেল ডিচিশ্যনৰ সময়ত সেই 3জন কোন 3জনে ইয়াৰ ছাপৰ্টত দিছিলে, কোন 3জনে ইয়াৰ এগেইনষ্টত দিছিলে সেইটোও কুৱেশ্যন আহিব পাৰে। মই নামটো প্ৰনাউন্স ভালকৈ কৰিব নোৱাৰিম, কিন্তু মই গোটেইখিনি বস্তু ভালকৈ ডেছক্ৰিপশ্যন লিখি দিছোঁ যে কোন কেইজনে ইয়াৰ এগেইনষ্টত দিছিলে, কোন কেইজনে ইয়াৰ ছাপৰ্টত দিছিলে আৰু তাৰিখটো কিমান তাৰিখে আছিলে, আৰু চিম্পলি কোনটো এমেণ্ডমেণ্টৰ যোগেদি আপোনালোকৰ যোনটো EWS কোডটো আছে সেইটো আমাৰ সংবিধানত অনা হৈছিলে বা 10% ৰিজাৰ্ভেশ্যনটো আমাৰ সংবিধানত এড কৰা হৈছিলে। সকলোখিনি বস্তু মই ডেছক্ৰিপশ্যন ভালদৰে লিখি দিছোঁ, আপোনালোকে তাৰ পৰা সকলোখিনি বস্তু চাব পাৰিব। এইটো বহুত বেছি ইম্পৰ্টেণ্ট হয় আমি জানাটো। তো সেইকাৰণে মই এই ভিডিঅ'ৰ যোগেদি ভালদৰে বস্তুখিনি বুজাই দিবলৈ চেষ্টা কৰিলোঁ যে কেছটো কি হৈ আছে বা এতিয়া কি হ'ব। বাকী ভিডিঅ' সকলোকে ধন্যবাদ। যদি ভিডিঅ' ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব সকলোৰে সৈতে, আৰু এনেধৰণৰ ইনফৰমেশ্যন আগলৈকো পাই থাকিবৰ বাবে চেনেল ছাবস্ক্ৰাইব কৰিব, এনেধৰণৰ ভিডিঅ' আগলৈকো পাই থাকিবৰ বাবে, আৰু চেষ্টা কৰিম এনেকৈ ভিডিঅ' এটা দি থাকিবলৈ, কাৰণ বৰ্তমান মোৰ প্ৰিপাৰেশ্যন চলি আছে মানে সেইকাৰণে। তো পুনৰ নতুন ইনফৰমেশ্যন তেতিয়ালৈকে জয় অসম, আৰু নেক্সট ভিডিঅ'ত লগ পাম। বাই বাই।